ঘটনা সন্দৰ্ভত মানে ৰাতিপুৱা আহি আমি আহি পালোঁ, আহি পাই খবৰটো পাই আহি পালোঁ 10:11 বজাত আহি পাইছোঁ, 10:30 বজাত আহি পাই আমি গম পালোঁ কি আমাৰ ভণ্টি তাৰমানে অনুষ্কা তেওঁ মানে মৰি আছে, ৰুমত তলত পৰি আছে বিচনাত, আৰু ৰছীকেইডাল ওপৰত ওলমি আছে। ৰছীকেইডাল চালোঁ এক্সটেনশ্যন যোনটো বৰ্ড আছে, এক্সটেনশ্যন ৱায়াৰ যোন মানে মচ পৰি বুলি চাগে এইটো পচিবল নহয় সেইটোৰে আত্মহত্যা কৰাটো, আমি তেতিয়াই সন্দেহ কৰি ল'লোঁ। তাৰপৰা দুই নম্বৰ কথা হৈছে আমাৰ সন্দেহ উঠা কথাটো হৈছে ভিতৰৰ পৰা আমাৰ কোনো হুক নাই, দৰ্জা বন্ধ কৰিব পৰা কোনো ব্যৱস্থা নাই তেওঁৰ ৰুমত। আকৌ তেওঁৰ লগত আছিলে কাম কৰা মাইকীজনী জুনু বৰা বুলি কয়। এতিয়া জুনু বৰাৰ আমি অলপমান সোধা পোছা কৰিলোঁ, সোধা পোছা কৰোঁতে তেওঁৰ উত্তৰ কিছু সঠিক নহয়, এটা স্থিৰভাৱে উত্তৰ নিদিয়ে, কথা অলপ কৈ থাকে, ভাত খালোঁ বুলি কয় আকৌ গৈ পাই শ্বিলঙত পালোঁগৈ, এনেকুৱা টাইপৰ কথা কিছুমান কয়, তাৰমানে কথাটো স্পষ্ট নহয়। লাহে লাহে হ'লেও আমি ট্ৰাই কৰিলোঁ যে কথাটো আৰু অলপ স্পষ্ট কৰাবলৈ ট্ৰাই কৰিলোঁ, কথাটো সুধি আছোঁ লাহে লাহে উত্তৰটো দিবলৈ আৰম্ভ কৰিলে। আমি সুধিলোঁ যে আপুনি ক'ত আছিল, তেওঁ ক'লে 3 বজালৈকে মোৰ লগতে আছিলে, 3 বজাত তেওঁ মোক শুই যাবলৈ কৈছিলে আৰু তেওঁ নিজে শুবলৈ গৈছিলে। এক তাৰপিছত গ'ল 7 বজাত মই সাৰ পালোঁ, 7 বজাত সাৰ পাই দেখিলোঁ যে তেওঁ এনেকুৱা এটা অৱস্থাত আছে। তেওঁ মই ৰছীৰ পৰা নমালোঁ, নমাওঁতে বোলে তেওঁৰ অলপমান জীৱটো আছিলে, অলপমান বাচি আছিল তাৰমানে। আমি সুধিলোঁ আপুনি ইমিডিয়েট এম্বুলেঞ্চ কিয় নামাতিলে, তেওঁ ক'লে যে মই মালিকক ইমিডিয়েট জনাই দিছোঁ, ইমিডিয়েট এম্বুলেঞ্চ মাতিবলৈ ক'লোঁ, পুলিচ চুলিচ মাতিবলৈ মই মালিকক ইমিডিয়েট জনাই দিছিলোঁ। ঠিক আছে, সেইখিনি জনাল। তাৰপিছত আমি মালিকক মাতিলোঁ, মালিকক সোধা পোছা কৰিলোঁ, ৰমেশ বৈশ্য কি আছিল, ৰমেশ ভৰালী এই ঘৰৰ মালিক, এইটো ঘৰ দেখিছে ন, এই ঘৰৰ মালিক ৰমেশ ভৰালীক মাতিলোঁ। ৰমেশ ভৰালীক মাতোঁতে সুধিলোঁ যে আপুনি কেতিয়া খবৰটো গম পালে, তেতিয়া তেওঁলোক ক'লে যে মই 9:30 বজাত গম পাইছোঁ। সময়ৰ ডিফাৰেঞ্চটো আমি তেতিয়াই ধৰিলোঁ যে 7 বজাত এজনী কৈছে, আকৌ এজনে কৈছে 9:10 বজাত। তেতিয়া আমি অলপমান সন্দেহ হৈ উঠিলে আমাৰ মনত যে যিহেতু কথাটো একেই হ'ব লাগিছিলে, আৰু মালিকে ইমান দিনে মালিকে ইয়াতে ঘৰতে বোলে কোনোবা এটা অহা যোৱা কৰিলে বোলে মালিকে বহুত ষ্ট্ৰিক্ট, মালিকৰ বোলে এই ওচৰ চুবুৰীয়া মই সুধিলোঁ ব্যৱহাৰ পাতিও বৰ ভাল নহয় বুলি কৈছে। আৰু এটা কথা শুনি পালোঁ লাষ্টত যে মানুহজনীক আমি যেতিয়া সোধা পোছা কৰি থাকোঁতে তেওঁ 2 বাৰকৈ ষ্টেটমেণ্ট দিলে যে মোৰ মালিকৰ লগত সম্পৰ্ক। তো মালিকৰ লগত সম্পৰ্ক সেইটোকে বাৰে বাৰে ক'লে। তেতিয়া ঘৰৰ পৰা আমি সুধিলোঁ যে মালিকৰ লগত কিবা তেনেকুৱা ধৰণৰ কথা কৈছিল নেকি, তেতিয়া ঘৰৰ মানুহ মাকে কৈছিলে কথাটো যে তেওঁ এই কিবায়ে আমাৰ অনুষ্কা ভণ্টিয়ে জনাইছিলে যে আমাৰ কাম কৰা ছোৱালীজনীৰ ঘৰৰ মালিকৰ লগত কিবা এটা অবৈধ এনেকুৱা সম্পৰ্ক এটা আছে, যোনটো মই দেখি পালোঁ বুজিলোঁ সেইটো কথালৈ মই ৰখাব লাগিব বা আমি ৰখাব লাগিব। সেই কথাটো ৰখোৱাত নেকি কিবা ধৰণৰ এনেকুৱা ধৰণৰ আপুনি বুজি উঠিব নোৱাৰা এটা মানৱ বুলি ক'ব নোৱাৰিব এনেকুৱা এটা দিন ধাৰা আমাৰ ভণ্টিক মাৰ্ডাৰ কৰি দিয়াৰ, এটা পৰিকল্পিতভাৱে মাৰ্ডাৰ কৰা কিবা এটা ষ্টেপ ল'লে নেকি বুলি আমি সন্দেহ কৰিলোঁ। অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাইজৰ সেৱাত মুকলি হ'ল JNSM পলিক্লিনিক কাম ডায়েগনষ্টিক চেণ্টাৰ এণ্ড মাল্টি স্পেচিয়েলিটি হস্পিটেল। পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ 4 কৰিমচক মঙলদৈ দৰং অসম। ফোন নম্বৰ 6001887100 আৰু 6003048093।